মই ডেকা মানুহ দেই, কিন্তু মই বুঢ়া সৰু বনাই দিলে, মই এতিয়াও হিৰো কৰিব পৰা ক্ষমতা মোৰ আছে। আপোনাক বুঢ়া বনাবলগীয়া হৈছে মানে আৰু ইয়ং ইয়ং অঁ ডাঙৰ কথা দেই, ডাঙৰ কথা কিন্তু আপোনাক বুঢ়া বনাবলগীয়া হৈছে। অঁ অঁ আপুনি আপোনালোকৰ আশীৰ্বাদ আৰু মৰমৰ বাবে আমাৰ কৃষ্ণ আশীৰ ধাৰাবাহিকখন ইমান দিনে চলি আছে, মানে কেতিয়াবা আমাৰ ফাঁচিডালৰ শ্বুটিং শেষ হৈছিল, তথাপি আপোনালোকৰ আশীৰ্বাদ আৰু মৰমৰ কাৰণে আৰু কেইটামান এপিছ'ড আগবঢ়াই দিলে, মানে বঢ়াই দিলে, তাৰপিছত আকৌ আমাৰ শ্বুটিং হ'ল। আজি ভিডিঅ'টো কৰিছে এইটো কাৰণে, মানে আজি আমাৰ শ্বুটিঙৰ লাষ্ট ডে আৰু আমাৰ সোণালী হাতত মানে এইটো কৃষ্ণ আশীৰ লাষ্ট মেকআপ, সেইকাৰণে আপোনালোকক দেখাই দিছোঁ। এইফালে আমাৰ ইয়াত অমৃতত কিবা হেৰি লাগিছে বে, এই মাইকী মা মাইকী মা মুস্কিন ফ্ৰাইডে হৈছে অমৃত প্ৰাণ এটা ধুনীয়া সৌন্দৰ্যপূৰ্ণ ল'ৰা যদি ভিডিঅ' হৈ আছে কথাটো কওঁ, এজন বহুত সুন্দৰ ল'ৰা, এজন ধুনীয়া ল'ৰা, কিমান চেঞ্জ কৰিব লাগে, বেয়া কৰিব লগা হৈছে, টিআৰপি লাগে, টিআৰপি